शिवसागर जिलार आमगुरीत छात्र मुक्ति संग्राम समिति आहोम जातीय गणमंचर उद्योगत आमगुरीर विभिन्न देवालत अखिल गगৈৰ फटो अंकन करी नेताजनर मुक्तिर दाबी जनाय। যোৱাকালি গুৱাহাটী বশিষ্ঠ দলঙত ছাত্ৰ মুক্তি আৰু অংগৰাগ আৰ্ট কালেক্টিভৰ সদস্যসকলে অখিল গগৈৰ ফটো অংকন কৰি থাকোঁতে সোণোৱাল চৰকাৰৰ প্ৰশাসনে গ্ৰেপ্তাৰ কৰি অখিল গগৈৰ ফটো মচি পেলায়। সেয়ে আজি ছাত্ৰ মুক্তি আৰু গণমঞ্চৰ বিষয়ববীয়াসকলে জাজিৰ চিত্ৰশিল্পী ধ্ৰুৱজ্যোতি দত্তৰ হাতেৰে আমগুৰিৰ বিভিন্ন দেৱালত অখিল গগৈৰ ফটো অংকন কৰে। অংকন স্থলীৰ পৰা ছাত্ৰ মুক্তিৰ কেন্দ্ৰীয় সাংগঠনিক সম্পাদক ঋতুমণি হাজৰিকাই সোণোৱাল চৰকাৰ আৰু আৰক্ষী প্ৰশাসনক ধিক্কাৰ জনাই কয়, সোণোৱাল চৰকাৰক অখিল গগৈৰ ভূতে খেদিছে। কাৰণ কেৱল অখিল গগৈলৈ সোণোৱাল চৰকাৰৰ ভয় নহয়, অখিল গগৈৰ ফটোখনলৈও সোণোৱাল চৰকাৰৰ ভয়। আৰু অসমৰ আৰক্ষী প্ৰশাসনেও সোণোৱাল চৰকাৰৰ কথামতে উঠা বহা কৰে। আগন্তুক দিনত অসমৰ প্ৰতিখন দেৱালয়তে অখিল গগৈৰ ফটো অংকন কৰা হ'ব বুলি সকিয়াই দিয়ে। আহোম জাতীয় গণমঞ্চৰ শিৱসাগৰ জিলাৰ সম্পাদক উদয়াদিত্য বৰাই অখিল গগৈ অতি সোনকালে মুক্তি নিদিলে তীব্ৰ আন্দোলনৰ হুংকাৰ দিয়ে। অংকন চলিত ছাত্ৰ মুক্তিৰ পল্লৱ শইকীয়া, ৰন্তু শইকীয়াৰ লগতে আহোম জাতীয় গণমঞ্চৰ আমগুৰি আঞ্চলিকৰ বিষয়ববীয়াসকল উপস্থিত থাকে। ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে আজি আমগুৰি বিভিন্ন দেৱালত অখিল গগৈ চিত্ৰ অংকন কৰি আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ যে অখিল গগৈ মুক্তি দিব লাগে। আৰু আমগুৰি অঞ্চলৰ বিভিন্ন অঞ্চলত জাজিৰ আমাৰ কণমানি ভাইটি আজি ধ্ৰুৱজ্যোতি দত্ত হতুৱাই আমি অখিল গগৈ চিত্ৰ অংকন কৰাইছোঁ। এই চিত্ৰ অংকনৰ জৰিয়তে আমি সোণোৱাল চৰকাৰখনক জনাই দিব বিচাৰিছোঁ যে অখিল গগৈক মুক্তি দিব লাগে। আৰু অখিল গগৈ অসমীয়া জাতিৰ অন্তৰ অন্তৰ অখিল গগৈ নিহিত হৈ আছে। আপোচবিহীন নেতা অখিল গগৈ অসমৰ ৰাইজে মুক্তি বিচাৰে। আৰু এই ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু আহোম জাতীয় গণমঞ্চৰ অখিল গগৈৰ মুক্তি দাবী কৰিছোঁ। এতিয়া যোৱাকালি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু অংগৰাপ আৰ্ট কালেক্টিভৰ সদস্যসকলে অখিল গগৈৰ চিত্ৰ অংকন কৰিছিল বশিষ্ঠ দলঙত। তাৰপিছতে দেখা পালোঁ যে চৈৰাচাৰী সোণোৱাল চৰকাৰখনে আৰু সোণোৱাল চৰকাৰৰ পুলিচ প্ৰশাসনে আহি পেলাই তেওঁলোকক গ্ৰেপ্তাৰ কৰে আৰু গ্ৰেপ্তাৰ কৰি তেওঁলোকক অখিল গগৈ ফটোখন তেওঁলোকে মচাই পেলায়। আচলতে কি বুজাবলৈ গ'লে যে সোণোৱাল চৰকাৰখনক অখিল গগৈ ভূতে খেদিছে। আনকি নালাগে অখিল গগৈ ফটোখনলৈও তেওঁলোকে ভয় কৰে, অখিল গগৈলৈ ভয় কৰে, অখিল গগৈ ফটোখনলৈ ভয় কৰে, ইয়াৰ এটা প্ৰমাণ হৈ গৈছে। আমি সোণোৱাল চৰকাৰক ধিক্কাৰ জনাইছোঁ, তোমালোকে অখিল গগৈ ফটোখন তোমালোকে মচিব পাৰা, কিন্তু অসমীয়া ৰাইজৰ অন্তৰৰ পৰা অখিল গগৈক মচিব নোৱাৰা। 21ৰ নিৰ্বাচনক অসমীয়া ৰাইজে তোমালোকক পুলিয়ে পোখাই উৎখান কৰিব। আৰু এটা কথা আমি ক'ব লাগিব যে অসমৰ পুলিচ প্ৰশাসন সম্পূৰ্ণৰূপে সোণোৱাল চৰকাৰৰ ফেচিষ্ট সোণোৱাল চৰকাৰৰ কথামতে উঠা বহা কৰে। আমি ইয়াক ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে ধিক্কাৰ জনাইছোঁ। আৰু এটা কথা আমি সকীয়াই দিছোঁ যে কালিলৈ পৰা অসমৰ প্ৰতিখন দেৱালত অখিল গগৈ চিত্ৰ অংকন কৰা হ'ব। নামটিৰ পৰা ৰিণ্টু হেঞ্চোৱা, ৰিপৰ্ট অসম টুডে'।